Namaskar, Kuprovat, Apunisa, News 18 Assam Northeast, a good morning 18, Majoyant Amar Goswami. Aru Prothome Jonao eta breaking news. Nagaon Rupohihatot, Dokaito Guliale Aruki. Kukhyat Dokait Umar Faruk Gulibiddha. Farukor Duikhon Bhorit Guli Lagise, Nagaon Medical College or Bhorti Korar Pisot, GMCHল Preron Kora Hoy Dokaituk. Dokaitue, Aruki Guliabole Lote Aruki Gulisalona Kore. Rupohihatot Belgurit Nikha Pray 2 baji 40 minutot, ei encounter or Ghotona Songhotito Hoise. Dokaitur pura jobdo kora hoise dui jai guli khoh pistol ullekhjogo je 2013 sonoto AK-47 or hoite greptar hoisil ei duthor dokait faruk punar dokaitor encounter or ghotona ebar Nagaon Rupohihatot ei ghotona songhorito hoise iar purbe Nagaon bibhinno prantot dokaitor biruddhe solo obhijanot encounter or ghotona songhorito hoise kukhyat dokait Umar Faruk gulibiddho hoise farukor dui khon bhorite guli lagise প্রথমে নগাঁও মেডিকেল কলেজ হাসপাতালত ভর্তি কৰা হৈছিল যদিও জিএমসিএইচলৈ প্ৰেৰণ কৰা হয় ডকাইটৰ আৰক্ষী গুলিয়াবলৈ লওঁতে আৰক্ষী গুলিচালনা কৰে ৰূপহিহাটৰ বেলগুৰিত নিখা প্ৰায় 2 বাজি 40 মিনিটত ডকাইটৰ বিৰুদ্ধে অভিযান চলোৱাৰ সময়ত এই এনকাউণ্টাৰৰ ঘটনা সংঘটিত হয় ডকাইটৰ পৰা জব্দ কৰা হৈছে 2 জাই গুলি সহ পিষ্টল উল্লেখযোগ্য যে 2013 চনতো AK-47ৰ সৈতে এই দুৰ্ধৰ্ষ ডকাইট ফারুকক গ্ৰেপ্তাৰ কৰা হৈছিল Nagaon pura amar sangbadik Nilutpal Bora hote sanjukto hoiso Nilutpal punar gulibiddho hol eta dutorkh dokait dokaitor biruddhe ji obhijan obikhek apunar pura janibo bisar nishoy joyanto aporadhir biruddhe Nagaon arokhiye bortoman dikole pao hoise je kothor sthiti grohon korise aru Nagaon arokhiyok nabadik mohontoy bigoto mahot dikole pao hoisile November mahot duta koi kukhat অপরাধীক গুলিবিদ্ধ কৰিছিল এনকাউন্টার কৰিছিল আৰু উমৰ ফারুক নামৰ এটা কুখ্যাত ডকাইত 2013 চনত ৰূপহিহাট ৰেল ষ্টেচনত AK-47 সহ গ্ৰেপ্তাৰ হৈছিল সেই উমৰ ফারুক পুনৰ ডকাইত নামি পৰিছিল উমৰ ফারুক জেলৰ পৰা মুকলি হৈ পুনৰ ডকাইত নামি পৰিছিল মোষ্ট ওয়ান্টেড আছিল নগা আৰক্ষীৰ যোৱা নিশা উত্তৰ খাটোৱালৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছিল উমৰ ফারুকক আৰু উমৰ ফারুকক গ্ৰেপ্তাৰ কৰাৰ পিছত উমৰ ফারুকে তেওঁৰ পিষ্টলটো লুকুৱাই থোৱাৰ জেগালৈ লৈ গৈছিল তাৰ পিছত বেলগুৰিত গৈ যেতিয়া এটা পিষ্টল আৰু দুটা দুজাই গুলি উদ্ধাৰ কৰা হৈছিল যত পিষ্টল লুকুৱাই দিছিল কিন্তু উদ্ধাৰ কৰাৰ সময়তে তেওঁ পিষ্টল লৈ পেলাই আৰক্ষীলে গুলিয়াইছিল আৰু যাৰ পিছতে আৰক্ষীয়ে তেওঁ দুই ভৰিত গুলিবিদ্ধ গুলি কৰিবলৈ বাধ্য হয় আমি পুনৰ কথা ক'ব লাগিব যে নিশাৰ ভাগত নগাঁৱৰ যি অপৰাধ শাখাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক পাঠপ্ৰতিম শইকীয়া আৰু নগাঁও আৰক্ষীৰ এটা বিশেষ দলে অভিযান নেতৃত্ব আছিল ৰূপহিহাট আৰক্ষীৰ লগত আছিলে কলিয়াবৰ আৰক্ষী থানাৰ ভাৰাতীয় বিষয়া আছিলে লগত গতিকে আৰক্ষীৰ এটা বৃহৎ দলে উমৰ ফারুকক বিচাৰি অভিযান চলাইছিলে উমৰ ফারুক দীৰ্ঘদিন ধৰি মোষ্ট ৱান্টেড আছিলে আৰু আপুনি নিজেই হয়তো গম পাইছে যে AK-47 ৰখা এটা ডকাইত কিন্তু ডকাইতে 2013 চনত AK-47 সহ ৰূপহিহাট ৰেল ষ্টেচনত গ্ৰেপ্তাৰ কৰিছিলে সেই উমৰ ফারুক মুকলি হৈ জেলৰ পৰা মুকলি হৈ পুনৰ ডকাইত নামি পৰিছিলে আৰু উমৰ ফারুকক অৱয়কত আৰক্ষীয়ে কিন্তু নীলোৎপল আটাইতকৈ ডাঙৰ কথাটো হ'ল যে AK-47 সহ গ্ৰেপ্তাৰ কৰাৰ পাছতো পুনৰ আৰক্ষীৰ চকুত ধূলি দি ডকাইতি কাণ্ডত নামি পৰিছিল কেইবাটাও ডকাইতি কাণ্ডৰ মাষ্টাৰমাইণ্ড আছিল এই কুখ্যাত ডকাইত কিন্তু কথা হল আৰক্ষীয়ে জিৰ' টলাৰেন্স নীতি গ্ৰহণ কৰিছে অপৰাধীৰ বিৰুদ্ধে কেইবাটাও এনকাউণ্টাৰৰ ঘটনা আপুনি ইতিমধ্যে আমাক জনাই আহিছে প্ৰতিটো খবৰ নগাঁৱৰ পৰা কিন্তু তাৰ পিছতো এইসকল অপৰাধীক নাকি লগাব পৰা নাই এতিয়াও কিন্তু আৰক্ষীৰ এই একচন মুডত ভীতিগ্ৰস্ত হোৱা নাই এইসকল ডকাইত নিশ্চয় এটা কথা ক'ব লাগিব জয়ন্ত অনিশ্চিত এটা কথা যে 2013 চনত যেতিয়া ডকাইতি ঘটনাসমূহ সংঘটিত হৈছিলে তেতিয়া ডকাইতে কিন্তু ৰাজনৈতিক সমৰ্থন পাইছিলে একাংশ ডকাইতে উমৰ ফারুকৰ এইসকল কুখ্যাত ডকাইতে ৰাজনৈতিক সমৰ্থন পাইছিলে যাৰ পৰিপ্ৰেক্ষিতত AK-47 সহ গ্ৰেপ্তাৰ হোৱাৰ পিছতো কিন্তু জেলৰ পৰা মুকলি হৈছিলে মাত্ৰ কেইমাহমানৰ পিছতে আৰু তাৰ পিছত পুনৰ তেওঁলোকে ডকাইতে নামি পৰিছিলে 2016 চনৰ পিছত উমৰ ফারুকে বহুদিন ধৰি ডিমাপুৰত আত্মগোপন কৰি আছিলে ডিমাপুৰৰ পৰা অস্ত্ৰ সৰবৰাহ কৰিছিলে আৰু শেহতীয়াকৈ পুনৰ ডকাইতি কৰাৰ চেষ্টা কৰিছিলে আৰু নগাঁও আৰক্ষীৰ হাতত সেই ইনপুট আছিলে যোৱা নিশা উত্তৰ খাটলত অভিযান চলাই উমৰ ফারুকক গ্ৰেপ্তাৰ কৰা হৈছিলে আৰু গ্ৰেপ্তাৰ কৰাৰ পিছত উমৰ ফারুকে কৈছিল যে তেওঁ বেলগুৰি পথাৰত তেওঁ পিষ্টল লুকুৱাই থৈছে আৰু বেলগুৰি পথাৰলৈ গৈ পিষ্টল য'ত উদ্ধাৰ কৰা হৈছিলে সেই ঠাইত পিষ্টল দেখুৱাই দিওঁতে এটা পিষ্টললৈ আৰক্ষীলে গুলিচালনা কৰাৰ চেষ্টা কৰে তাৰ প্ৰত্যুত্তৰত আৰক্ষীয়ে দুয়োটা ভৰিতে তেওঁ গুলি চলায় আৰু অতি সংকটজনক অৱস্থাত ইতিমধ্যে উমৰ ফারুকক জিএমচিএইচলৈ প্ৰেৰণ কৰা হৈছে কিন্তু নীলোৎপল আপুনি যিসমূহ তথ্য আগবঢ়াইছে যে অস্ত্ৰ সৰবৰাহতো জড়িত আছিল কেৱল ডকাইতিয়ে নহয় হয়তো কোনো সন্ত্ৰাসবাদী বা উগ্ৰপন্থী সংগঠনৰ সৈতেও কিবা লিংক থাকিব পাৰে এই ডকাইতৰ নিশ্চয় নিশ্চয় অতি গুৰুত্বপূৰ্ণ কথা আপুনি জয়ন্ত যিটো কথা কৈছে যে নগাঁৱত দেখিবলৈ পোৱা গৈছে যে বিগত সময়ছোৱাত ৰূপহিহাট বা জুৰীয়া
নগাঁও ডিঙত ইতিমধ্যে জেহাদী গ্রেপ্তাৰ হৈছে। গতিকে জেহাদৰ এনে ধৰণৰ কাৰ্যকলাপ চলিব পাৰে সেয়া আৰক্ষী এনে যিসকল অপৰাধী পূৰ্বে ডকাইতিৰ লগত জড়িত আছিলে, পূৰ্বে অস্ত্ৰ কৰবাৰ লগত জড়িত আছিলে, সেইসমূহ অপৰাধী কিন্তু জেহাদী লিংক কিন্তু বৰ্তমান অসম আৰক্ষীয়ে বিচাৰিছে। আৰু উমৰ ফাৰুক যিহেতু এ কে 47 ৰখা এটা ডকাইত আছিলে, গতিকে উমৰ ফাৰুকক লৈ পেলাই কিন্তু আৰক্ষীয়ে যথেষ্ট বহুদিন ধৰি অভিযান চলাইছিলে উমৰ ফাৰুকক বিচাৰি। আৰু যোৱা নিশা আৰক্ষী সফল হৈছিলে, কিন্তু আৰক্ষী সফল হোৱাৰ পিছতো উমৰ ফাৰুকে পুনৰ আৰক্ষী গুলিয়াই যেতিয়া পলায়ন কৰিবলৈ চেষ্টা কৰিছিলে, নগাঁও আৰক্ষীয়ে প্ৰত্যুত্তৰ গুলি চালনা কৰিবলৈ বাধ্য হয়। আৰু যাৰ পৰিপ্ৰেক্ষিতত উমৰ ফাৰুক গুৰুতৰভাৱে আহত হৈছে। নিশা প্ৰথম অৱস্থাত নগাঁৱৰ ভোগেশ্বৰ ফুকনি অসমীয়া চিকিৎসালয়লৈ লৈ যোৱা হয়, যদিও আঘাত গুৰুতৰ হোৱাৰ বাবে নিশাই গুৱাহাটী মেডিকেল কলেজলৈ প্ৰেৰণ কৰা হৈছে। আৰু উমৰ ফাৰুকৰ গ্ৰেপ্তাৰ নগাঁও আৰক্ষীৰ বাবে নিঃসন্দেহে বৃহৎ সাফল্য। উমৰ ফাৰুকৰ এটা বৃহৎ গেং আছে, পৰৱৰ্তী সময়ত এই গেংটোকো নিশ্চয় উমৰ ফাৰুকৰ স্বীকাৰোক্তিৰ ভিত্তিত বা ভাষ্যৰ ভিত্তিত আৰক্ষীয়ে উৎখাত কৰিবলৈ সক্ষম হ'ব নিশ্চিতভাৱে, এটা বৃহৎ সফলতা। ধন্যবাদ নীলোৎপল, সবিস্তাৰে এইখিনি তথ্য আপুনি আগবঢ়ালে। অপৰাধৰ ৰম্যভূমিত পৰিণত হৈছে নগাঁও, যি মধ্য অসম, এই মধ্য অসমৰ বিভিন্ন প্ৰান্তত শেহতীয়াকৈ জেহাদীৰ কাৰ্যকলাপো বৃদ্ধি পাইছিল। বিশেষকৈ মৰিগাঁৱত কেইবাটাও মডিউল শেহতীয়াকৈ আৰক্ষীয়ে উৎখাত কৰিবলৈ সক্ষম হৈছিল। গতিকে সেই কাৰ্যকলাপৰ সৈতেও কেনেবাকৈ জড়িত থাকিব পাৰে নেকি, এই দিশসমূহ এতিয়া আৰক্ষীয়ে তদন্তৰ পোহৰলৈ আনিবলৈ সক্ষম হ'ব। কিন্তু যি নহওক, এটা কুখ্যাত ডকাইত পুনৰ গুলিবিদ্ধ হ'ল। 2013 বৰ্ষত AK-47 সহ গ্ৰেপ্তাৰ হৈছিল এই দুৰ্ধৰ্ষ ডকাইতটো, কিন্তু আৰক্ষীৰ চকুত ধূলি দি ৰাজনৈতিক শক্তিৰে বলিয়ান হৈ ওলাই আহিছিল। আকৌ জালত পৰিছে এই দুৰ্ধৰ্ষ ডকাইতটো, আৰক্ষীৰ মূৰৰ কামোৰণি সৃষ্টি কৰিছিল উমৰ ফাৰুকে। পৰৱৰ্তী খবৰ।